নমস্কাৰ ৰাজ্যখন এখন গুৰুত্বপূৰ্ণ খবৰ লৈছে আপোনালোকৰ মাজলৈ ভিডিঅ' সম্পূৰ্ণ একলৈ চাই থাকিব বন্ধুসকল আপোনালোকৰ কাৰণে গুৰুত্বপূৰ্ণ ভাল খবৰ আহিছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা এই গুৰুত্বপূৰ্ণ ভাল খবৰটো আহিছে আপোনালোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰ আহিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপোনালোকৰ কাৰণে পূৰ্বতে গুৰুত্বপূৰ্ণ ঘোষণা কৰিছিল যে প্ৰত্যেক মাহৰ 10 তাৰিখে আপোনালোকৰ বেংক একাউণ্টত ৰাজ্য চৰকাৰে 3টাকৈ আঁচনিৰ টকা মুকলি কৰি দিব বন্ধুসকল কোনকেইটা আঁচনিৰ টকা আজি আপোনালোকৰ বেংক একাউণ্টত সোমাব এই ভিডিঅ'ৰ মাধ্যমত আপোনালোকক জনাম সবিশেষ আপোনালোকে জানিব পাৰিব লগতে অৰুণোদয় আঁচনিৰ টকা আপোনালোকক এইটো মাহৰ কোন তাৰিখে দিব সবিশেষ আপোনালোকে এই ভিডিঅ'ৰ মাধ্যমত জানিব পাৰিব যদি আপোনালোকে অৰুণোদয় আঁচনিৰ টকা আগতে লাভ কৰিছে তেনেহ'লে এই গুৰুত্বপূৰ্ণ খবৰটো চাব লগতে কোনকেইটা আঁচনিৰ টকা আপোনাৰ বেংক একাউণ্টত আজি সোমাব সবিশেষ আপোনালোকক জনাম ভিডিঅ'টো চোৱাৰ আগতে আপোনাৰ এটা ৰিকুৱেষ্ট যদি আপুনি অনলাইন ছিষ্টেম ইউটিউব চেনেলটোত আজি নতুনকৈ আছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব কাৰণ আপোনালোকৰ এটা এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায় তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ সম্ভাৱনাৰ বাৰ্তালৈ ৰাজ্যৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গঠন হোৱা নতুন চৰকাৰখনে শেহতীয়াকৈ লোৱা কেইবাটাও উল্লেখনীয় পদক্ষেপ সাধাৰণ ৰাজ্যৰ মাজত যথেষ্ট আশাৰ সঞ্চাৰ কৰিছে চৰকাৰ গঠনৰ পাছতে উল্লেখযোগ্য ঘটনাৰে ইতিমধ্যে কামত নামি পৰা চৰকাৰখনৰ কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপৰ ভিতৰত অন্যতম আছিল নিয়মীয়া পেঞ্চন আদায় ৰাজ্যত চলি থকা বৃদ্ধ পেঞ্চন আঁচনি সামগ্ৰিকভাৱে সকলো লোকক সামৰি লৈছিল যদিও বিগত সময়ছোৱাত বিশেষকৈ কংগ্ৰেছ চৰকাৰৰ কাৰ্যকালত বৃদ্ধ পেঞ্চন আঁচনিৰ নামত সংঘটিত হৈছিল ব্যাপক খেলিমেলি বৃদ্ধ পেঞ্চন আঁচনিৰ ধন প্ৰকৃত হিতাধিকাৰীয়ে লাভ কৰাৰ পৰিৱৰ্তে ৰাজনৈতিক স্বাৰ্থৰ বাবেহে এই আঁচনিৰ হিতাধিকাৰী তালিকা প্ৰস্তুত কৰা হৈছিল বিশেষকৈ ইন্দিৰা গান্ধী বৃদ্ধ পেঞ্চন আঁচনিৰ পৰা বঞ্চিত হৈছিল প্ৰকৃত হিতাধিকাৰীসকল অৱশ্যে এই খেলিমেলি আঁতৰাই পেঞ্চন আঁচনিৰ ধন সহজলভ্য তথা প্ৰকৃত হিতাধিকাৰীয়ে লাভ কৰাৰ ক্ষেত্ৰত পূৰ্বৰ বিজেপি চৰকাৰখনে গ্ৰহণ কৰিছিল এলানি বিশেষ পদক্ষেপ এই পদক্ষেপৰ অংশস্বৰূপে এইবাৰ ৰাজ্য চৰকাৰে কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি লগতে ইন্দ্ৰামেৰী সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগ জনপেঞ্চন আঁচনিৰ জৰিয়তে আৰ্থিক সাহায্য প্ৰদানৰ প্ৰক্ৰিয়াৰে সবলীকৰণ কৰি তুলিছে ৰাজ্য চৰকাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত চৰকাৰখনে দায়িত্ব গ্ৰহণৰ পাছতে প্ৰথম কেবিনেটত বৃদ্ধ পেঞ্চন আঁচনিৰ ধন বিধৱা পেঞ্চন আঁচনিৰ ধন আৰু দিব্যাংগসকলে যাতে নিৰ্দিষ্ট সময়ত ধন লাভ কৰে তাৰ বাবে গ্ৰহণ কৰে এক বিশেষ পদক্ষেপ পূৰ্বৰসকলক খেলিমেলিক আঁতৰাই এতিয়া হিতাধিকাৰীয়ে কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন আঁচনিৰ অধীনত মুঠ 20,08,419 হিতাধিকাৰীক সামৰি লোৱা হৈছে আনহাতে ইন্দ্ৰামেৰী বিধৱা পেঞ্চন আঁচনিৰ অধীনত 2,97,604 লোকক সামৰি লোৱা হৈছে দীনদয়াল দিব্যাংগ জনপেঞ্চন আঁচনিৰ জৰিয়তে 1,60,612 হিতাধিকাৰীক সামৰি লোৱা হৈছে কাৰ্যত ইয়াৰ জৰিয়তে প্ৰকৃত হিতাধিকাৰীয়ে যাতে মাহৰ নিৰ্দিষ্ট দিনত আঁচনিৰ ধন লাভ কৰে সেইদিনত বিশেষ গুৰুত্ব দিছে ৰাজ্য চৰকাৰখনে কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনিৰ জৰিয়তে প্ৰতিমাহে 250 হিতাধিকাৰীক আদায় দিয়াৰ লগতে 80 বছৰ ঊৰ্ধৰ হিতাধিকাৰীক প্ৰতিমাহে 550 প্ৰদান কৰা অহা হৈছে একেদৰে ইন্দ্ৰামেৰী সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ জৰিয়তে 18-60 বছৰ বিধৱাসকলক প্ৰতিমাহে 300 বেংক একাউণ্টত জমা কৰা হৈছে দীনদয়াল দিব্যাংগ জনপেঞ্চন আঁচনিৰ অধীনত প্ৰতিমাহে 1,000 হিতাধিকাৰী বেংকৰ জৰিয়তে হস্তান্তৰ কৰা হৈছে আঁচনিৰ 40% অধিক অক্ষমতা থকা দিব্যাংগসকলকে সাঙুৰি লোৱা হৈছে তিনিওখন আঁচনিৰ সৰ্বমুঠ হিতাধিকাৰীৰ সংখ্যা হ'ল 24,66,635 ৰাজ্যৰ খিলঞ্জীয়া লোকসকলক আৰ্থিকভাৱে সকাহ দিয়াৰ লক্ষ্যৰে আৰম্ভ কৰা এই আঁচনিৰ জৰিয়তে বহু পৰিয়াল উপকৃত হোৱাই নহয় আৰ্থিক দিশত সম্ভালিবলৈ সক্ষম হৈছে বহুবোৰৰ মুৰব্বী ৰাজ্যৰ খিলঞ্জীয়া লোকৰ প্ৰতি ৰাজ্য চৰকাৰখনে দেখুওৱা এনে পদক্ষেপে স্বাভাৱিকতে সাধাৰণ ৰাজ্যৰ মাজত বিশেষ আশাৰ সঞ্চাৰ কৰিছে উল্লেখযোগ্য যে মহাত্মা গান্ধীৰ 149 সংখ্যক জন্ম জয়ন্তীত আৰম্ভ কৰা শ্বহীদ কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনিৰ বাবদ প্ৰতি বছৰে ৰাজ্য চৰকাৰে ব্যয় কৰিব 450,000,000 ৰাজ্যৰ জ্যেষ্ঠ নাগৰিকসকলৰ প্ৰতি সন্মান জনোৱাৰ লক্ষ্যৰে গ্ৰহণ কৰা এই পদক্ষেপৰ জৰিয়তে সামৰি লোৱা হৈছে 60 বছৰৰ ঊৰ্ধৰ প্ৰতিগৰাকী ব্যক্তিক প্ৰতিটো বিধানসভা সমষ্টিত 15,000-20,000 লোক এই আঁচনিৰ জৰিয়তে উপকৃত হ'ব ৰাজ্য চৰকাৰে এই ক্ষেত্ৰত প্ৰতিগৰাকী হিতাধিকাৰীয়ে যাতে নিৰ্দিষ্ট সময়ত ধন লাভ কৰে সেই দিশত দিছে বিশেষ গুৰুত্ব যি সময়ত কৰোণাকেন্দ্ৰিক পৰিৱেশে ৰাজ্যৰ অৰ্থনৈতিক দিশত যথেষ্ট ক্ষতি কৰিছে তেনে অৱস্থাৰ পাছতো ৰাজ্য চৰকাৰখনে কুশল কোঁৱৰ সাৰ্বজনীন বৃদ্ধ পেঞ্চন আঁচনি ইন্দ্ৰামেৰী সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগ জনপেঞ্চন আঁচনিৰ জৰিয়তে ৰাজ্যৰ লক্ষাধিক দুখীয়া পৰিয়ালক আৰ্থিকভাৱে সকাহ দিবলৈ সক্ষম হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত গঠন হোৱা চৰকাৰখনে এমাহ সম্পূৰ্ণ কৰাৰ সময়ত চৰকাৰখনৰ বাবে হৈছে এক উল্লেখযোগ্য আৰু গুৰুত্বপূৰ্ণ দিশ ৰাজ্যৰ 60ৰ ঊৰ্ধৰ প্ৰতিগৰাকী লোকক আৰ্থিকভাৱে সকাহ দি চৰকাৰখন যে এই লোকসকলৰ ওচৰত আছে সেয়াও কাৰ্যত স্পষ্ট কৰি দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আপোনালোকে নিশ্চয় এতিয়া জানিব পাৰিছে এই 3টা আঁচনিৰ জৰিয়তে আজি আপোনালোকে টকা লাভ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দ্বিতীয়খন কেবিনেট বৈঠকত এই গুৰুত্বপূৰ্ণ সিদ্ধান্তটো লৈছিলে বন্ধুসকল আপোনালোকে নিশ্চয় জানে আগতে এই নিউজটো আপোনালোকক জনাইছিলোঁ লগতে অৰুণোদয় আঁচনিৰ টকা আপোনালোকে বন্ধুসকল অৰুণোদয় আঁচনিৰ টকা 25-30 জুলাইৰ ভিতৰত আপোনালোকে চেক কৰিব আপোনালোকৰ একাউণ্টটো সোমাল নে নাই সবিশেষ আপোনালোকক জনাই দিলোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়া ছাবস্ক্ৰাইব কৰিব পুনৰ লগ পোৱাৰ আজিলৈ বাই।